নমস্কাৰ ব'লক বৰ হৈ আছে নেকি আজি মোৰ সৈতে ব'লক লাচিত ঘাটত হৈ থকা কাইট ফেষ্টিভেল চাবলৈ ইয়াত দেখিছেনে মই আৰু মোৰ বান্ধৱী তিনিওজনে লেকচাৰ মাৰি মাৰি গৈ আছোঁ আচলতে আমি বেলেগ এটা কামতহে গৈছিলোঁ গৈ আমি চিধাই দেখিলোঁ দাদাই কোৱা শুনিছিলোঁ টিকেট হেনো নালাগে কিন্তু মাজতে হেনো টিকেট লগা কৰি দিলে সেইটো আমি গম নাপাওঁ বৃন্দাস সোমাই গৈছোঁ নহয় সোমাই গৈ লাজে অপমানে আকৌ উভতি আহিছোঁ এই যে বাইদেউগৰাকী দেখিছে তেওঁ আমাক ৰখালে ৰখোৱাৰ পিছত আমি লাজে অপমানে আহি আকৌ টিকেট হ'ললৈ গৈছোঁ গৈ আমি টিকেট কাউণ্টাৰৰ পৰা টিকেট কালেক্ট কৰি এইবাৰ কিন্তু পূৰা দমত সোমাইছোঁ সোমাই গৈ আমি দেখিলোঁ বিভিন্ন ধৰণৰ চিলা এয়া দেখিছেনে আপোনাৰ কোনখন চিলা উৰাবলৈ মন গৈছে মোৰ কিন্তু যোৱা নাই দেই চিলা উৰাইনো কি হ'ব জীৱনটোৱে চিলাৰ দৰে উৰি আছে থিতাপিচোন ল'বই পৰা নাই সেইবাবে বাদ দিছোঁ চিলাউৰাই এইবাৰলৈ বাদ দি আমি চাৰিওফালে চকু ফুৰাইছোঁ ক'ত কি খাব পায় ক'ত কি চাব পায় দেখিছেনে এয়া বাঁহ বেতৰ সামগ্ৰী অঁ এটা কথা কিন্তু মই লক্ষ্য কৰিলোঁ আজিলৈ মই যিমান কেইখন মেলা চাইছোঁ অসমত তাত কিন্তু বাঁহ বেতৰ সামগ্ৰীৰ এক বিশেষ আকৰ্ষণ চাই ভালো লাগিলে আমি এফালৰ পৰা চালোঁ চাই এই বাঁহৰ দলংখনেৰে আকৌ আমি পাৰ হৈছোঁ সেই টেকেলি পিঠাৰ দোকানখনলৈ ঢাপলি মেলি দেখিলোঁ তাতে টেকেলি পিঠা বুলি লিখা আছিলে আৰু সঁচাকৈ টেকেলি পিঠাই আছে বেলেগ একো নাই টেকেলি পিঠা পিছে নাখালোঁ টেকেলি পিঠা নাখাই আমি আকৌ বেলেগকেইখন দোকানলৈ গৈও দেখিলোঁ টেকেলি পিঠা অসমৰ ঐতিহ্য গতিকে টেকেলি পিঠা নাই খোৱা কাৰণ আমি কিবা কিবি খাইছিলোঁৱেই যিহেতু টেকেলি পিঠাই ভোক মাৰি দিব পাৰে সেয়েহে সেইটো খোৱাও বাদ দিলোঁ তাৰপাছত ইয়াত দূৰৰ পৰা দেখিলোঁ আমি ভাবিলোঁ ঔ ৱাই ইয়াতে দেখোন ভেলাপুজিও বনাইছে ৰ'ব ৰ'ব ভেলা পুঁজি নহয় ভেলাঘৰ বুলিহে ভাবিছিলোঁ কিন্তু নহয় সেইটো কিবা এটা চাগে মিউজিয়াম হ'ব পিছলৈ চাম ৰ'ব কি আছে তাৰপাছত ডাইৰেক্ট আহিলোঁ ফ্ৰেছ হাৱা খাবলৈ এয়া নদীৰ পাৰত আৰু জানেই নহয় ঠাণ্ডা ঠাণ্ডা হ'লেও কিন্তু এই ফ্ৰেছ হোৱাটো নোখোৱাকৈ থাকিব নোৱাৰি আমি এই হাৱাটো খাবলৈ আহি ইয়াতে লেকচাৰ মাৰিছোঁ ৰ'ব ক'ত লেকচাৰ মাৰিছোঁ দেখাম সেয়াও আকৌ বহুত জমনি দেই এয়া কোনোবাই কোনোবাই চিলা উৰাইছে নদীৰ যোনটো বতাহ সেই বতাহত চিলাকেইটো খুব ওপৰলৈ উৰে তাৰপাছত এয়া দেখিছেনে আমি এখন ৰখাই থোৱা জাহাজ নে ভূতভূতি সেইটোহে মই নাজানো তাত আমি ৰখিছোঁ আৰু এই আমাৰ লগৰ দুজনী এজনীৰ হেনো মূৰ বিশাল এজনীয়ে মালিচ কৰিছে তাৰপাছত আমি অকণমান এই মিউজিয়ামটোলৈ সোমালোঁ মিউজিয়াম বুলিয়ে কৈছোঁ কি হয় নাজানো পিছে ইয়াত দেখিছেনে চেগুন পাতেৰে বনোৱা হৈছিলে আৰু ইয়াত কিন্তু ককা আইতাসকলক বান্ধি থৈছে দেই অঁ চৰি দেই বান্ধি থোৱা নাই এনেই অকণমান ধেমালিতে কৈ দিলোঁ কেতিয়াবা পৰি যাব বুলিহে এনেকৈ চাগে ৰছীৰে বান্ধি থৈ দিছে তাৰপাছত আমি দেখি ফটো নুঠাকে পাৰিনে আৰু ইমান দিন ককা আইতাক লগ পোৱা নাই নিজৰ সেইকাৰণে ভাবিলোঁ এই ককা আইতাকেইজনীৰ লগতে ফটো এটা এটা উঠি লওঁ এয়া দেখিছেনে আহি গ'লোঁ কথাও পাতিলোঁ এনেই কিবা কিবি তাৰপাছত এনেকৈ লগৰ দুজনী আকৌ আহিছে ৰ'ব সিহঁতেও চাব আহিছে সিহঁতে বোলো মোক আমাকো উঠা অকণমান কিন্তু সিহঁতে ভাবিলে মই ফটো উঠি আছোঁ আৰু ইয়াৰ প'ষ্ট দিবলৈ দৌৰিছে নহয় কিন্তু মইতো ফটো উঠি থকা নাছিলোঁ তাৰপাছত সিহঁতে হাঁহি আকৌ ককাই আইতাৰ ফালে ঢাপলি মেলিছে তাৰপাছত ৰ'ব ইয়াতে বহুত জমনি কৰিলোঁ কিন্তু ভাল এটা আকৰ্ষণীয় বস্তু দেখিছোঁ এই যে আমি ছোৱালীবোৰ আমি কিন্তু বেকাৰ নহয় দেই দেখিছেনে প্ৰতিজনী ছোৱালীয়ে নিজ হাতেৰে গঢ়া ক্লে জুৱেলৰী নহ'লে এবাৰ ৰেজিনৰ জুৱেলৰী হ'ব চাগে মই নাজানো জুৱেলাৰীবোৰ বিক্ৰী কৰিবলৈ লৈ আহিছে আৰু ব্ৰেছলেটো বনাইছিলে দেখিছেনে বিভিন্ন ধৰণৰ চুলিত মৰা কিছুমান বস্তুও বনাইছে এইবোৰ বিক্ৰী কৰিবলৈ আনিছে আৰু প্ৰতিখন দোকানত এনেকৈদৰে ছোৱালীবোৰক দেখি মনটো ভাল লাগি গ'ল আমি সুধিলোঁ আৰু তেওঁলোকে হেনো নিজ হাতে বনাইছে তাৰপিছত ইয়াত দেখিছেনে ফেচ পেইণ্ট কৰি আছে এই ফেচ পেইণ্টটো চায়ো কিন্তু ভাল লাগিলে ইমান নিষ্ঠাৰে কৰিব পাৰে মোৰ পিছে ইমান ধৈৰ্য নাই ধৈৰ্য থকা মানুহেহে এইবোৰ কাম কৰিব পাৰে কিন্তু তাৰপাছত আমাৰ উভতিব টাইম হ'ল গধূলি হ'ল চাৰিওফালে লাইট জ্বলাই দিলে এয়া দেখিছে আকৌ এখন বেলেগ দলং পাৰ হ'লোঁ পাৰ হৈ আমি লাহে লাহে আহিব ওলাইছোঁ আৰু মই দেখোন কৈছিলোঁৱেই ইয়াত বৰ এটা ডেক'ৰেশ্যন নাই কৰা কাৰণ হয়তো কোনোবা এন জি অ' নহ'লে বা কোনোবা অৰ্গেনাইজেশ্যনে কৰিছে এইটো অৰ্গেনাইজ মই নাজানো কোনে কৰিছে এনেদৰে কিন্তু সৰু সৰু লাইটিং কৰিয়ে বালিত নহ'লে মই অঁ মই খৰাহিও দেখিছিলোঁ খৰাহিৰ ভিতৰত লাইট ভৰাই ভৰাই এনেকৈ থৈ দিছিলে ভিডিঅ' কৰিবলৈহে নহ'ল চাগৈ আৰু এইটো চাওকচোন এইটোও কিন্তু ভাল লাগিছে দেই বাঁহেৰে বনাইছে এনেকৈ পেলনীয়া বটলবোৰ কালাৰ কৰিছে আৰু যে চাহ খাই খাই মানুহবোৰে গিলাচবোৰ থৈ যায় মাটিৰ সেইবোৰে কালাৰ কৰি কৰি এনেকৈ দি দিছে ভালে লাগিছে পিছে বেয়া লগা নাই এইবোৰ চাই মেলি আমি উভতিলোঁ ঘৰলৈ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈকে